হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট। মই ক'ম যে মোৰ চেনেলৰ এইটো ওৱান অফ দ্য বেষ্ট টপ থ্ৰী ভিডিঅ'ৰ ভিতৰত এইটো ভিডিঅ' হ'ব আজি। কাৰণ এইটো ভিডিঅ'ত মই একো ষ্ট্ৰেটেজি শ্বেয়াৰ নকৰোঁ, কিন্তু মই যে কৈ থাকোঁ অপশ্যন চেলিঙৰ ওপৰত মই কিয় ইমান কনফিডেণ্ট বা আপোনালোকৰ লগত কনফিডেণ্টলি কিয় শ্বেয়াৰ কৰি আছোঁ, লগতে অপশ্যন বাইং বহুতে ভাবে মই নকৰোঁ বুলি, অপশ্যন বাইঙৰ এগেইনষ্টত বুলি ভাবে মোক, অপশ্যন বাইং বেয়া পাওঁ ন, অপশ্যন বাইঙো মই কৰোঁ, অপশ্যন বাইঙৰো মই ৰাখিছোঁ কেনেকৈ জাৰ্নেল ৰাখোঁ, মোৰ পাৰ্চনেল জাৰ্নেল আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, লগত যিবিলাক বেক টেষ্টেড ৰিজাল্ট আছে, কিছুমান পেইড পইচা দি ফালে বেক টেষ্ট কৰিব লাগে, কিছুমান এপ আছে সিহঁতৰ বেক টেষ্ট ৰিজাল্টবিলাকো দেখাম। এইটোৰ ভিতৰত বহুত কিবা কিবি থাকিব, অকল প্ৰফিট এণ্ড লছ ষ্টেটমেণ্টটো ষ্ট্ৰেটেজি আপোনালোকে য'ৰ পৰা শিকিব পাৰে, কিন্তু যিটো মাইণ্ডছেট লাগে ট্ৰেডিং কৰিবৰ কাৰণে, মই জানো যে মই আপোনালোকক ষ্ট্ৰেটেজি এটা শিকাই দিব পাৰিম, কিন্তু 95% সেইটো ইমপ্লিমেণ্ট কৰিব নোৱাৰিব লাইভ মাৰ্কেটত। গতিকে এইটো ভিডিঅ' মাইণ্ডছেটৰ ফালৰ পৰা, চাইকলজি ফালৰ পৰা বহুত বেছি ইম্পৰ্টেণ্ট, যিটো প্ৰথমৰ পৰা চাব। আৰু বহুত আশাৰে এইটো ভিডিঅ' বনাই আছোঁ, আপোনালোকে মোৰ ভিডিঅ' শ্বেয়াৰ চাগে ইমান নকৰে, সেইকাৰণে ভিউজো কম আহে, লাইকছটো নাহে, 50টা লাইকে আজিকালি নাহে, 500জনে যদি ভিউ চায় 50টা লাইকো নাহে, গতিকে বহুত বেয়া লাগে। ষ্টিল মই ভিডিঅ' দি আছোঁ আপোনালোকৰ কিবা হেল্প হওক বুলি। তো এইটো ভিডিঅ'ত মই মিনিমাম এক্সপেক্ট কৰিম আপোনালোকে 100 লাইক, কিবা আপোনালোকে মোৰ পৰা কয় না, দাদা অমুকৰ ওপৰত ভিডিঅ' দিব, অমুক দিব, মই কমেণ্ট কৰিলে ৰিপ্লাই দিওঁ, হোৱাটছএপত মেছেজ দিলে ৰিপ্লাই দিওঁ। তো মই কৈছোঁ আপোনালোকে মই এটলিষ্ট 100 লাইকছ এটা কৰাই দিব আৰু আপোনালোকৰ পৰা কিবা এটা বিচাৰিছোঁ, তো তেতিয়া মোৰ এটা মটিভেশ্যন পাম। আৰু ইয়াৰ ওপৰত মই ইন ডিটেইলছ ভিডিঅ' বনাম। এতিয়া আজি আহক, আজিৰ ট্ৰেড কি হ'ল, আজিৰ ট্ৰেডটো মই ভিডিঅ' বনোৱা নাছিলোঁ, কিন্তু আজি মোৰ লছ হ'ল, আৰু লছ হোৱাৰ কাৰণে মই আজি এইটো ভিডিঅ' বনাই আছোঁ। ভাবিলোঁ এইটো এটা পাৰ্ফেক্ট টাইম হ'ব এই ভিডিঅ'টো বনোৱাৰ কাৰণে, প্ৰফিট দেখাই থাকিলে কাৰো একো লাভ নহয়, লছ হ'লেহে মানুহৰ শিকা হয়, ৰিফ্ৰেছ কৰি দিছোঁ। তো আজি দেখিব, আজি যিটো মই ষ্ট্ৰেডেলত লাভ লোকচান হৈ গ'ল 5,800 টকা। তো এতিয়া বহুতে ভাবিব, দাদাৰ আজি লছ হৈ গ'ল, তাকো আজি মই কোৱান্টিটি কম লৈছিলোঁ, মাত্ৰ 4টা লট লৈছিলোঁ, মই গোটেইখিনি বস্তু দেখাই আছোঁ, 4টা লট লওঁতে। তো দেখাই দিছোঁ অৰ্ডাৰ বুকত, আপোনালোকে দেখিব ইয়াতে অৰ্ডাৰ বুকত ক'ত গ'ল ক'ত গ'ল, দেখিব 200 কোৱান্টিটি শ্বেয়াৰ কৰিছোঁ, তাৰপিছত এইবিলাক এডজাষ্টমেণ্ট, এইবিলাক গোটেই এডজাষ্টমেণ্ট। তো 200 কোৱান্টিটিত আজি মোৰ 6,000 টকা লছ গ'ল, কালি 450 কোৱান্টিটি আছিলে। তো ইন ডিটেইলছ মই কৈ আছোঁ, লছ যোৱাৰ কাৰণে মই এতিয়া কি মোৰ ষ্ট্ৰেটেজিটো বদলাই দিম নেকি, বহুতে কি হয় এদিন বা দুদিন বা এসপ্তাহ যদি কণ্টিনিউ লছ কৰে, তেওঁলোকে তেওঁলোকৰ যিটো ছিষ্টেমটো বদলাই দিয়ে। তো মই আপোনালোকক ষ্ট্ৰেডেলটোৰ ওপৰত মই কিয় কনফিডেণ্ট আছে, প্ৰথমতে মোৰ লাষ্ট উইকৰ এটা দেখাওঁ আপোনালোকক। লাষ্ট উইকত মই দুদিন ভিডিঅ' দিছিলোঁ মাত্ৰ, ষ্টিল মই আপোনালোকক যদি ইয়াতে দেখাওঁ, দেখিব ইয়াতে ওলাই থৈ আছে, ষ্টিল আপোনালোকক ডেট দেখাওঁ, যোৱা সোমবাৰৰ পৰা, দেখিব যোৱা সোমবাৰৰ পৰা আজি শুক্ৰবাৰলৈকে, শুক্ৰবাৰটো মই দেখালোঁৱে, এইটোতো এতিয়া লিষ্টত নাহিব বাৰু, তথাপিতো যদি মই দেখাওঁ আপোনালোকক, মই অকল ইন ডিটেইলছ আপোনালোকক দেখাই আছোঁ, কিমান প্ৰফিট কৰিলোঁ, কিমান লছ কৰিলোঁ, গোটেই প্ৰফিটটো নাচাব, ইয়াতে চুইং ট্ৰেডিঙৰ প্ৰফিটটো সোমাই আছে। তো এতিয়া অলপ ভিডিঅ'টো স্পীডত কৰিছোঁ, আপোনালোকে এবাৰ দুবাৰ ভালকৈ চাব ভিডিঅ'টো। এতিয়া দেখিব এইটো হৈ গ'ল আপোনাৰ সোমবাৰ, সোমবাৰে দেখিব আমাৰ প্ৰফিট বেছি দেখাই আছে, কিন্তু ইয়াতে আমাৰ বেলেগ বেলেগ প্ৰফিটটো সোমাই আছে। তো আমি চাব লাগিব ইয়াৰে এইটো সোমবাৰৰ প্ৰফিটটো, দেখিছেনে সোমবাৰে, কাৰণ সোমবাৰে মই ভিডিঅ' দিয়া নাছিলোঁ, এইটো দেখিছেনে সোমবাৰে মাৰিছোঁ, এনেকৈ এনেকৈ ওলাই যায়, সোমবাৰে ক্লিক কৰিলোঁ, সোমবাৰত ক্লিক কৰাৰ লগে লগে ইয়াতে গোটেই সপ্তাহটো আহিছে। তো এইটো হৈ গ'ল সোমবাৰৰটো, সোমবাৰে মই ভিডিঅ' দিয়া নাছিলোঁ, কিন্তু দেখিব 2600 টকা প্ৰফিট, 2677। আৰু এতিয়া কিমানটা লট লৈছিলোঁ দেখাই দিছোঁ আপোনালোকক, দেখিব সোমবাৰে মই মাত্ৰ 2টা লট লৈছিলোঁ। তো এইটোতো বাকীটো দেখিব এইটো মোৰ ফিউচাৰ হয়, এইটো আপোনালোকে দেখিছিলে মোৰ কোৱেশ্যনত ক্ৰমটন আৰু ৱৰ্লপুল, গতিকে তাৰমানে 2টা লট লৈছিলোঁ। তো 2টা লট লোৱাৰ কাৰণে মই কৰিছোঁ কি, এটা মই এনেকৈ এক্সেলত এটা বনাইছোঁ আপোনালোকক দেখাবৰ কাৰণে, মই বাকী বস্তুবিলাকো দেখাওঁ আপোনালোকক, মোৰ বেক টেষ্টেড ৰিজাল্ট, মোৰ জাৰ্নেল কেনেকৈ ৰাখোঁ অপশ্যন বাইঙৰ, অপশ্যন চেলিঙৰ, তেতিয়া আপোনালোকে এটা আইডিয়া পাব আপোনালোকৰ মই কিয় কনফিডেঞ্চ থাকোঁ অপশ্যন চেলিঙত, তাৰো আপোনালোকে এটা আইডিয়া পাব। আৰু এতিয়া আজি এইটো বস্তু দেখাওঁ যে 100 কোৱান্টিটিত, মানে মোৰ সদায় কোৱান্টিটি চেঞ্জ হৈ থাকে, কেতিয়াবা 100 কোৱান্টিটি, কেতিয়া 200 কোৱান্টিটি হয়, কাৰণ কেপিটেলটো মাৰ্জিনটো খেলি মেলি হৈ থাকে, চুইং ট্ৰেড লোৱাৰ লগে লগে মাৰ্জিনটো কমি যায়। সেইকাৰণে মই কৰিছোঁ কি, এতিয়া মানডে দেখিব, মানডে 2600 টকা প্ৰফিট, 2600 ছামথিং 100 কোৱান্টিটিত। তো মই কৰিছোঁ কি, 400 কোৱান্টিটিত ধৰিছোঁ, যদি মই 100 কোৱান্টিটিত ঠাইত 400 কোৱান্টিটি ল'লোহেঁতেন, মোৰ মানডে প্ৰফিট হ'লহেঁতেন 10,400 টকা, এনেকৈ হিচাপ কৰিছোঁ। তাৰপিছত আকৌ আহক আমি আকৌ এইটো হিচাপ কৰোঁ, এইটো মানডে গ'ল, মানডেৰ পিছত আপোনালোকৰ এইটো আহি গ'ল টিউজডে, টিউজডে মই ভিডিঅ' দিছিলোঁ আপোনালোকে দেখিব, টিউজডে মই ফিন নিফটিত ট্ৰেডিং কৰিছিলোঁ, টিউজডে দেখিব, টিউজডে ফিনিটিত ট্ৰেডিং কৰিছিলোঁ, ট্ৰেডিঙত দেখিব 11,200 টকা, এইটো ভিডিঅ' অলৰেডি আছে, সেইদিনাখন আপোনালোকে যদি চাই ইয়াতে দেখাওঁ, আপোনালোকে ফিনিটিত দেখিব কোৱান্টিটি 240টা কোৱান্টিটি আছিলে, মানে ফিনিটি 280বিলাক আছিলে আপোনাৰ হেজিঙৰ কাৰণে বাই কৰা, আৰু 240 কোৱান্টিটি চেল কৰিছিলোঁ, বেছি কোৱান্টিটি 240 আছে, এবাৰ এডজাষ্টমেণ্ট লোৱা হৈছিলে। তো 240টা কোৱান্টিটিত মোৰ হৈছিলে 11,000 প্ৰফিট, যদি এতিয়া আমি এইটো যদি 400 কোৱান্টিটি উলিয়াওঁ, তো 11,200 টকা প্ৰফিট হৈছিলে 240 কোৱান্টিটিত, গতিকে সেইদিনাখনো যদি মই 400 কোৱান্টিটি ল'লোহেঁতেন, মোৰ প্ৰফিট হ'লহেঁতেন 18,000 প্ৰফিট হ'লহেঁতেন। তেনেকৈ বুধবাৰে মই ভিডিঅ' দিয়া নাই, মানে কালিৰ ভিডিঅ' দিয়া নাই, যদি মই কালি স্ক্ৰীনশ্বট শ্বেয়াৰ কৰিছোঁ, তথাপিও ইয়াতো আপোনালোকক দেখাই দিওঁ, ইন ডিটেইলছ মই দেখাই আছোঁ, দেখুৱাৰ ৰিজনটো আপোনালোকে গম পাব। তাৰপিছত আছিলে বুধবাৰে প্ৰফিট বেছি দেখাই আছে, 39,000, কাৰণ ইয়াতে মোৰ ক্ৰমটনৰ প্ৰফিটটো সোমাই আছে। তো বুধবাৰে যদি আমি চাওঁ, অকল যদি মই নিফটি যদি চাওঁ, দেখিব 100টা কোৱান্টিটি লৈছিলোঁ, আৰু যদি প্ৰফিট এণ্ড লছ যদি চাই ইয়াতে দেখিব, কাৰণ ইয়াতে
এজ এ হোলটো দেখা 39 এজ এ হোল দেখাই আছে। গতিকে আমি যদি অকল মানে ষ্টেডলৰ চাওঁ দেখিব 2000 টকা মাইনাছ কৰিলে 2300 টকা, তো 2300 টকা প্ৰফিট হৈছে দুটা লটত 100টা কোৱান্টিটিত। তো ইয়াতে মই লিখিছোঁ চব, মই আগতে লিখি থৈ দিছোঁ আপোনালোকক কৰিবৰ কাৰণে, এইবিলাক বনাব লগা হৈছে। সেইকাৰণে আপোনালোকে এটা লাইক দিওঁতে আপোনালোকৰ কিমান ছেকেণ্ড যাব, তো লাইক দিবলৈ নাপাহৰিব, পাৰিলে শ্বেয়াৰো কৰিব। তো বুধবাৰে দেখিব 100টা কোৱান্টিটিত 2300 টকা পালোঁ, গতিকে 400 কোৱান্টিটি লোৱা হয় সেইদিনাখন মোৰ প্ৰফিট হ'লহেঁতেন 9200 টকা। যেনেকৈ বৃহস্পতিবাৰতো কালি মই ভিডিঅ' দিছোঁৱে, বৃহস্পতিবাৰ কালি মই ডাইৰেক্ট 400 কোৱান্টিটিয়ে লৈছিলোঁ, কালি ভিডিঅ' দেখিব 9000 টকা প্ৰফিট হৈছিলে। এইটো আৰু ইয়াতেও চাব পাৰে, চিলি এইটো কালিয়ে ভিডিঅ' দিছোঁ, গতিকে বহুতে ভিডিঅ'টো চাইছে। তো দেখিব এইটো এইটো হৈ গ'ল আমাৰ এতিয়া 8500 দেখা আছে, কাৰণ এতিয়া 500 টকা এটা লছ সোমাই আছে, যিটো মোৰ ৱৰ্লপুল বুলি ফিউচাৰ এটাৰ লছটো সোমাই আছে। ইয়াতে মোৰ কোৱান্টিটি দেখিব, যদি ক্লিক কৰোঁ চব দেখাইছোঁ, যেতিয়া দেখাই দিওঁ তেতিয়াতো দীঘল হ'ব, কিন্তু আপোনালোকৰ এইটো ভিডিঅ' বহুত কামত দিব। দেখিব 400 কোৱান্টিটি, দেখিছেনে 400 কোৱান্টিটি মই চেল কৰিছিলোঁ। তো ইয়াতে প্ৰফিট হৈছে মোৰ কিমান 9000 টকা, গতিকে এতিয়া মই 450 9000 টকাই ৰাখিছোঁ। আৰু আজি ফ্ৰাইডে, আজি ফ্ৰাইডে মই দেখালোঁ আপোনালোকক 5800 টকা লছ হৈছে। আজি মই 200 কোৱান্টিটি প্ৰথম ষ্টাৰ্টিঙতে দেখালোঁ, তো 5900 টকাই ধৰিলোঁ লছ। 900 টকা হ'লে যদি আজি আজি যদি মই চাৰিটা চাৰিত মানে 450 কোৱান্টিটি ল'লোহেঁতেন, 8টা লছ যদি ল'লোহেঁতেন, মোৰ আজি হৈ গ'লহেঁতেন লছ 11800 টকা লছ হ'লহেঁতেন। তো এতিয়া যদি মই চাব যাওঁ, বহুতে এই লছটো চাই কয় দাদা ইমান ডাঙৰ লছ হ'লে, ক'ব গ'লে একো ডাঙৰ লছ লোৱা নাই। আৰু আপোনালোকক মাৰ্কেট কণ্ডিশ্যনো দেখাই আছোঁ, আগতে পি এন এলটো দেখাওঁ। দেখিব এতিয়া যদি প্ৰফিট হৈছিলে মোৰ, মই 400 কোৱান্টিটি এভাৰেজ ধৰিছোঁ, তেতিয়াহে একজেক্ট হিচাপটো গম পাব। নহ'লে মই 400 9000 যদি প্ৰফিট দেখাওঁ, কালি 9000 প্ৰফিটত কম্পেয়াৰ যদি আজি যদি মই 6000 টকা লছটো দেখাওঁ, তো মোৰে দেখাবলৈ ইজি হয় যে লছটো কম হৈছে। কিন্তু বি অনেষ্ট, যদি আজি মই ডাবল কালিৰ সমান কোৱান্টিটি ল'লোহেঁতেন, মোৰ আজি লছ 11800 টকা হ'লহেঁতেন। গতিকে মই 11800 টকা লছে ধৰিছোঁ। প্ৰফিট কেইদিনত দেখিব মই প্লাছ কৰিছোঁ, প্লাছ কৰি ফালে পাইছোঁ 47000। এই লাষ্ট উইকৰ কথা কৈ আছোঁ, যোৱা সোমবাৰৰ পৰা আজি শুক্ৰবাৰলৈকে। তাৰপিছত আকৌ দেখিব লছ হৈছে 11800 টকা। তো মোৰ নেট প্ৰফিট হৈছে 35000, তাৰমানে আজিৰ লছটো যদি মই এৰি দিওঁ, তেতিয়াও দেখিব মোৰ প্ৰফিট হৈছে 35000 এটা সপ্তাহত। এতিয়া ভিডিঅ'টো মই কিয় দি আছোঁ, কাৰণ ষ্টেডেলটো মই বাৰে বাৰে কওঁ, ষ্টেডেল যিটো হয় ষ্টেডেলটো আমাৰ চাইডৱেজ মাৰ্কেটৰ কাৰণে। তো নিফটি যদি আপোনালোকে এইকেইদিন চাই দেখিব, আজিৰ নিফটিটো চাব, আজি লছ কিয় হ'ল, আৰু আপোনালোকে নিজে গম পাব এনেকুৱা মাৰ্কেট। তো আজি মাৰ্কেট যদি আপোনালোকে নিফটি চাওক, একদম ওৱান ৱে ট্ৰেণ্ড কৰিছে মাৰ্কেট। মই অলপ আগতে এক্সিট কৰি দিলোঁ, গতিকে আৰু অলপ যদি এই ৰেড কেণ্ডেলটোলৈকে হ'ল্ড কৰিলোহেঁতেন, তেতিয়া হয়তো মোৰ লছ কমি আজি 5000ৰ তলত আহিলহেঁতেন। কিন্তু মই 3টা বজাৰ ওচৰ আগতে 3টা বজাৰ ওচৰৰ আছিল চাগে এক্সিট কৰি দিলোঁ আৰু ষ্টপ লছ লৈ ফালে। তো এনেকুৱা মাৰ্কেট আপোনালোকে ৰেগুলাৰ নাপায়। তো এইটো মাৰ্কেটত আজি মই ধৰি লওক 12000 টকা লছ কৰিছোঁ, কিন্তু কালিৰ মাৰ্কেটো ভলাটাইল আছিলে, কালি 9000, ছেইম ষ্ট্ৰেটেজি, একো চেঞ্জ কৰা নাই, তাতে মই 9000 আহিছে। এতিয়া যদি চাব যায় ষ্ট্ৰেটেজিটো কিয় কৰি আছোঁ, এতিয়া দেখিব মোৰ আগতে মই দেখালোঁ আপোনালোকক পেইড, এইবিলাক হৈ গ'ল চাওক বেক টেষ্ট, এইটো হৈ গ'ল 4 বছৰৰ বেক টেষ্ট ৰিজাল্ট, এইবিলাক পেইড হয়, এইবিলাক পইচা দি ফালে বেক টেষ্ট কৰিব লাগে। ফ্ৰীত 1 মাহৰ বেক টেষ্ট থাকে, এইটো মই গোটেই 4 বছৰ 5 বছৰ বেলেগ বেলেগ দি ফালে এনেকৈ বহুত বেক টেষ্ট কৰিছোঁ গোটেই এমাহ। তো বেক টেষ্ট কৰি কৰি দেখিব এইবিলাক বেক টেষ্ট ৰিজাল্ট, এইবিলাক বেক টেষ্ট ৰিজাল্ট ষ্টাডি কৰিছোঁ অপশ্যন চেলিঙত, দেখিছেনে গোটেই ৰিজাল্ট কিমান ৰিজাল্ট আছিলে। 4 বছৰৰ যেতিয়া মই ষ্ট্ৰেটেজিটো শ্বেয়াৰ কৰিছোঁ, তাৰপিছত সেই ষ্ট্ৰেটেজিটো মই নিজে ইমপ্লিমেণ্ট কৰিছোঁ। নিজে ইমপ্লিমেণ্ট কৰোঁতে দেখিব মোৰ বহুত মিষ্টেক আছে। মই আপোনালোকক ধৰক দেখাই দিওঁ, মে'ৰ পৰা, যোৱা বছৰ মে' জুনৰ পৰা মই আগতেতো মই জাৰ্নেল দেখাইছিলোঁ হাতে লিখা জাৰ্নেল, এতিয়া আজিকালি মই এক্সেলত জাৰ্নেল ৰাখোঁ। দেখিব এইটো মে'ৰ মাহৰ মোৰ পাৰ্চনেল, এতিয়া গোটেই হিষ্ট্ৰী আছে, দেখিছেনে এইটো মে' 2000 শ্বৰ্ট ষ্টেডেল, দেখিছেনে। এতিয়া একজেক্টলি মই এইটো যিটো আছে এইটো কৰা নাই, এইকাল মই এতিয়া মডিফাই কৰিছোঁ, যিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মই সেইটো এপত গৈ, পেইড এপত গৈ সেইটো মই বেক টেষ্ট কৰিছোঁ, পিছত মই নিজে 6 মাহ 8 মাহ ট্ৰেড লৈছোঁ, লৈ ফালে সেইটো কৰি ফাইন টিউন কৰিছোঁ। ফাইন টিউন কৰাৰ পিছতহে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। তো সেইকাৰণে অলপ বেয়া লাগে যেতিয়া মানে ইমান মানে যিমান মই দিওঁ মোৰ ফালৰ পৰা, সিমান হিচাপত যেতিয়া মই ভিউজ লাইক নাহে, অৱশ্যে বেয়া লাগে, কাৰণ এইবিলাক ষ্ট্ৰেটেজি মোৰ 2 বছৰৰ বেছি এইবিলাক মই বেক টেষ্ট কৰা, নিজে কৰি ফালে দিয়া বস্তু। এনেকুৱা নহয় যে বেলেগ ইউটিউবাৰৰ পৰা চালোঁ, হিন্দী ইংৰাজী চাই ফেলে নকল মাৰি ফেলে দি দিলোঁ। তো এইবিলাক দেখিব একদম এ টু জেড হিচাপ থাকে। তো আপোনালোকে ইমান কষ্ট কৰেনে, দেখিবনে ডেট ৱাইজ 16 মে' কিমান টাইমত মানডে আছিলে, 9:29 ট্ৰেড লৈছোঁ, এক্সিট কৰিছোঁ 3:20, ষ্ট্ৰাইক প্ৰাইচ কি আছিলে, কোনটো স্পট প্ৰাইচ কিমান আছিলে, ষ্ট্ৰাইক প্ৰাইচ কিমান লৈছিলোঁ মই, কলৰ প্ৰিমিয়াম কিমান আছিলে, পুটৰ প্ৰিমিয়াম কিমান, ভিক্স কিমান আছিলে, ষ্টপ লছ কেতিয়া হিৰ হৈছিলে, তাৰপিছত লট চাইজ কিমান, মাৰ্জিন কিমান, প্ৰফিট কিমান, চাৰ্জেছ পৰ্যন্ত মই লিখিছোঁ, হেজিঙত কিমান খৰচ গৈছে, কেতিয়াবা হেজিং লোৱা যায় কেতিয়াবা লোৱা নাযায়, নেট প্ৰফিট কিমান, তেনেকৈ দেখিব উইক বাই উইক এক্সপায়াৰী দিনাখন কিমান প্ৰফিট। দেখিব মে' মাহৰ প্ৰথম সপ্তাহত মোৰ 5% প্ৰফিট আহিছিলে 24000,
তাৰপিছত ছেকেণ্ড সপ্তাহত দেখিব 16,000 প্ৰফিট আহিছিলে। আৰু গোটেই ৰিমাৰ্ক দিয়া আছে, যিদিনাখন মিষ্টেকবিলাকো দেখিব, এটা মিষ্টেক মিষ্টেককৈ লিখা আছে, ৰঙাবিলাক চাগে ভালকৈ অহা নাই, ইয়াত দেখিব মিষ্টেকবিলাকো লিখি থোৱা আছে, বুজিছে, এইটো মিষ্টেক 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 ৰিমাৰ্কছ, তাৰমানে ক'ত ক'ত ইম্প্ৰুভমেণ্ট কৰিব পাৰিলোহেঁতেন সেইবিলাক লিখি থোৱা আছে ইয়াতে গোটেই, বুজিছেনে, গোটেই হিষ্ট্ৰী আছে। তো এনেকৈ দেখিছে, এইটো হৈ গ'ল মে, এটা ফাইলত দুটাকৈ থাকে, এইটো হৈ গ'ল মে জুন। আপোনালোকক যদি ভিডিঅ' লাগে মই লেপটপতে স্ক্ৰীন ৰেকৰ্ডিং কৰি এইখন ভালকৈ শ্বেয়াৰ কৰিম, আজি মই ওপৰে ওপৰে দেখাই আছোঁ বাৰু। এইটো হ'ল মে জুন, তাৰপিছত দেখিব জুলাই আগষ্ট, এনেকুৱা নহয় যে এসপ্তাহ বেক টেষ্ট কৰি এৰি দিছোঁ, দেখিব দেখিব জুলাই আগষ্ট, কোনোবা মাহত লছো গৈছে, দেখিব এইটো জুলাই মাহত মোৰ লছো গৈছে অপশ্যন চেলিঙত, দেখিছেনে 1.5% লছ গৈছে, লছ প্ৰফিট আহিছে যদি মে জুন চাওঁ, মে জুনত আকৌ এবাৰ আপোনালোকক লৈ যাওঁ, মে জুনত যদি আপোনালোকে চাব যায় প্ৰফিট দেখিব মে মাহত এইটো কিমান প্ৰফিট 7% আহিছে জুন মাহত প্ৰফিট, মে মাহত আহিছে 9.5% প্ৰফিট, কিন্তু দেখিব যিদিনাখন লছ গৈছে মোৰ জুলাই মাহত লছ গৈছে, জুলাই মাহত 1.5%, ইয়াতে বহুত মিষ্টেক আছে কিবা কিবি, দেখিছে মিষ্টেকবিলাক লিখি ৰাখিছোঁ, এইবিলাক যেতিয়া মিষ্টেকবিলাক মই এতিয়া আকৌ ৰিড কৰোঁ তেতিয়া মোৰ মনত পৰি যায় সেইদিনাখন ট্ৰেডটোৰ কথা, আৰু এই মিষ্টেকবিলাক এতিয়া এইবিলাক ৰিপিট কৰিব ট্ৰাই নকৰোঁ, আগতে কেতিয়াবা বহুত দিন ষ্টপ লছ নিদিওঁ কিবা নিদিওঁ। তাৰপিছত দেখিব এইটো আগষ্ট, আগষ্ট মাহত দেখিব 5% ৰিটাৰ্ণ, তো লছ হোৱা দিনাখন 1.5% গৈছে, তাৰপিছত দেখিব ছেপ্টেম্বৰ অক্টোবৰো তেনেকৈ আছে, দেখিব এইবিলাক দেখিব একেখিনিয়ে মানে, জাষ্ট ক'ত গ'ল ছেপ্টেম্বৰ খুলিয়ে কোৱা নাই, তো দেখিব ছেপ্টেম্বৰ অক্টোবৰৰো আছে। তো বহুতে হয় মই অপশ্যন বাইং নকৰোঁ, অপশ্যন বাইঙো মই ৰেগুলাৰ নকৰোঁ, কাৰণ মই ৰেগুলাৰ বহি নাথাকোঁ লেপটপটো লৈ, গতিকে অপশ্যন বাইঙৰ কাৰণে এটা কি হয় ৰৈ থাকিব লাগে, কেতিয়া আপুনি এণ্ট্ৰিটা মই অপশ্যন চেলিঙৰ 9টা পিছত এণ্ট্ৰি লৈ লওঁ যি হওক নহওক 9টা 20ৰ আগত, কিন্তু অপশ্যন বাইংটো মই তেনেকৈ এণ্ট্ৰি ল'ব নোৱাৰোঁ, অপশ্যন বাইঙৰ কাৰণে প্ৰপাৰ ছেটআপ লাগিব, লেপটপ লাগিব, চাৰ্ট এনালাইচিছ কৰিব লাগিব, ব্ৰেকআউট পাব লাগিব, তো সেইটো কেতিয়া হ'ব 9টা বজাতো ব্ৰেক 9টা 15টো ব্ৰেকআউট পাব পাৰোঁ, 10টা বজাতো পাব পাৰোঁ, 3টা বজাতো পাব পাৰোঁ, তো ইমান টাইম দিব নোৱাৰোঁ কাৰণে অপশ্যন বাইং কৰা নহয়, ষ্টিল কেতিয়াবা যদি ফ্ৰী থাকোঁ দিনটো তেতিয়া কৰা যায়। এই ৰিচেণ্টলি মই ট্ৰাই কৰিছিলোঁ সেইকাৰণে যিখিনি কাম কৰিছোঁ অপশ্যন বাইঙত, তো দেখিব এইটো ডিচেম্বৰ মাহত মই কৰিছিলোঁ কেইদিনমান, চব লিখি ৰাখিছোঁ, ঠিক আছে, ডে 100টা, এতিয়া ভাবিব মই চেলিং কৰোঁ 300-400 লটত, বাইং দেখিছেনে, বাইঙত মই ৰিস্ক কিমান কম লওঁ, মোৰ লগত যিখিনি কেপিটেল আছে মই 1,000টা লট হ'লেও ল'ব পাৰোঁ, কিন্তু এইবিলাকে ৰিস্ক মেনেজমেণ্ট বুলি কয়, মাত্ৰ মই 100টা কোৱাণ্টিটিহে বাই কৰোঁ, 10টা 29ত বাই কৰিছিলোঁ দেখিব, তাৰে আছিলে অপশ্যন চেলিঙৰ টাইম 10টা 29, অপশ্যন চেলিঙত মই 9টা 20ৰ ওচৰ আছিলোঁ, এতিয়া দেখিব কল অপশ্যন বাই কৰিছিলোঁ 322টকা, 352ত চেল কৰিছোঁ, প্ৰফিট 3,000টকা, চাৰ্জেছ 110টকা, ৰিটাৰ্ণ কিমান আহিছে 8% ৰিটাৰ্ণ, মই কৈছোঁ অপশ্যন বাইঙত ৰিটাৰ্ণ বহুত হেভি আহে, এদিনতে 10% 15% আহে, কিন্তু ৰিমাৰ্ক দেখিছেনে এই কল অপশ্যনটো যিটো মই চেল কৰিছোঁ 352টকাত, এইটো সিদিনাখন কিবা বহুত মাৰ্কেট ওপৰত গুচি গৈছিলে 800+ পাই গৈছিলে, তো এইটো যদি মই হোল্ড কৰিলোঁ মোৰ পইচা সিদিনাখনে 322টকাৰ পৰা 800টকা, 600টকাৰ লগে লগে হ'লে পইচা ডাবল, হয়নে, সেইকাৰণে কোৱা হয় অপশ্যন দিনত এক দিন মে পইচা ডাবল, তো এতিয়া মোৰ পইচা ডাবল হৈ গ'ল তেনেদিনাখন যদি মই অলপ হোল্ড কৰিলোঁহেঁতেন, কিন্তু ইমান সদায় আপুনি 100 এনেকৈ 800 পইণ্টছ কেপচাৰ কৰিব নোৱাৰে, কিন্তু কেতিয়াবা দিন ভাল লাগিলে কেপচাৰ হৈ যায়, তেনেকৈ দেখিব লছো হৈছে, লছ প্ৰফিট ব্ৰকাৰেজ চকাৰেজ কাটি দেখিব, এই ডিচেম্বৰৰ এটা সপ্তাহ মই লিখিছিলোঁ, এটা সপ্তাহত প্ৰফিট আছিলে মাত্ৰ 1,000টকা আছিলে, দেন দেখিব এইটো এইটো কিমান তাৰিখে, এইটো মানে নেক্সট উইকৰ ডিচেম্বৰৰে, চৰি এইটো জানুৱাৰী মাহৰ মানডে লৈছিলোঁ, দেখিছোঁ ভাল প্ৰফিট আহিছে, লট চাইকে অলপ বঢ়ালোঁ মই, 200 কোৱাণ্টিটি কৰিছোঁ, 200 কোৱাণ্টিটি কৰাৰ লগে লগে প্ৰফিট আহিছে 4,000টকা, আৰু ৰিটাৰ্ণটো বহুত ইম্পৰ্টেণ্ট, ইয়াতে যদিও প্ৰফিটটো বেছি ৰিটাৰ্ণটো দেখিব কম, ইয়াতে ৰিটাৰ্ণবিলাক বেছি আছিলে, ইয়াতে 21% পাইছিলোঁ, কিন্তু লট চাইজ কম কাৰণে প্ৰফিটটো কম, ইয়াতে যদি মই 200 কোৱাণ্টিটি বা 1,000 কোৱাণ্টিটি কৰি দিলোহেঁতেন এদিনতে 40,000টকা পালোহেঁতেন, আৰু 1,000 কোৱাণ্টিটি ল'ব পৰা মোৰ কেপিটেল আছে, এই 40,000টকা পাবৰ কাৰণে মই যেনেকৈ এতিয়া 2,000টকা ষ্টপ লছ দিছোঁ, তেনেকৈ এতিয়া 1,000 কোৱাণ্টিটি যদি লৈ লওঁ এই 2,000ৰ ঠাইত মোৰ 26,000টকা গৈছে, ইয়াত মোৰ ষ্টপ লছ হ'লহেঁতেন 26,000টকা, গতিকে 3,000টকাৰ ঠাইত মোৰ ষ্টপ লছ হ'লহেঁতেন 33,000টকা, যদি সেই মই কোৱান্টিটি বঢ়াই দিলোঁহেঁতেন, প্ৰফিটটো ডাঙৰ হ'লহেঁতেন, লছো ডাঙৰ হ'লহেঁতেন, এইবিলাকে কয় ৰিস্ক ৰিৱাৰ্ড, তো অপশ্যন বাইঙত মোৰ ইমান কনফিডেঞ্চ নাই, গতিকে মই লট চাইজ কম লওঁ, অপশ্যন চেলিঙত কনফিডেঞ্চ আছে, কাৰণ অপশ্যন চেলিঙৰ কনফিডেঞ্চৰ মোৰ গম পালে ইমান কনফিডেণ্টলি কিয় আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কাৰণ মোৰ গোটেই হিষ্ট্ৰী আছে, গোটেই বেক টেষ্ট 4 বছৰৰ বেক টেষ্ট আছে মোৰ লগত কৰা, বেলেগ বেলেগ মানে ষ্টকমক বুলি এটা ৱেবছাইট আছে, ষ্টকমকৰ পৰা এইটো বেক টেষ্ট কৰা দেখালোঁ আপোনালোকক, তাৰপিছত বেক টেষ্ট আপোনালোকে যদি কৰিব বিচাৰে আপোনালোকে ক'ৰ পৰা কৰিব মই দেখাই দিছোঁ, এইটো দেখিব এইটো যিটো হেৰি আছে মই দেখাই দিছোঁ, এইটো কাৰণে এটা মান্থলি কিবা এটা পইচা দিব লাগে, বেছি নহয় 700 টকা নে 800 টকা দিছিলোঁ মই, আৰু এতিয়া আকৌ 450 টকা দি এটা বাই কৰিছোঁ, এইবিলাকত ইনভেষ্ট কৰিব লাগে, মই কোৰ্চত ইমান ইনভেষ্ট কৰা নাই নিজে, কিন্তু এইবিলাকত দেখিব এইটো ষ্টকমক, এইটো আপোনালোকে যাব পাৰে বহুত ভাল হয়, অপশ্যন চেলিঙত আপোনালোকে যদি বেক টেষ্ট কৰিব যায় এইটো আপোনালোকে ফ্ৰী ভাৰ্জনো আছে, ফ্ৰী ভাৰ্জনত আপোনালোকে 1 মাহৰ বেক টেষ্ট কৰিব পাৰে, আৰু যদি আপোনালোকে অলপ 3-4 বছৰৰ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে বাই প্ৰিমিয়াম বাই কৰিব লাগিব, তো মোক বহুত আগৰ ডেটাবিলাক এতিয়া আৰু বেক টেষ্ট কৰিব নোৱাৰোঁ মই,
তো যিবিলাক বৰ্তমান মই প্ৰেক্টিকেলি কৰিছোঁ সেইবিলাক বেকটেষ্ট কৰিছোঁ মই জুন জুলাই এইবিলাক গোটেই মাহৰ এতিয়া বেকটেষ্ট। এতিয়াও আৰু যদি চাব যায় মই এতিয়াও বেকটেষ্ট কৰি আছোঁ, এনেকুৱা নহয় যে বেকটেষ্ট কৰিলোঁ বাদ দিলোঁ। এতিয়া দেখিব এইকেইদিনৰ বেকটেষ্ট মোৰ লিখাই আছে, এইটো সপ্তাহ এইটো দেখিব মাৰ্চ মাহৰ এইখিনি বেকটেষ্ট। এই বুধবাৰে বুধবাৰে কিমান ভিক্স কিমান ব্ৰকাৰেজ 150 টকা কাটিছে ব্ৰকাৰেজ, আৰু দেখিব বৃহস্পতিবাৰে যদি প্ৰফিট হৈছে 9000 টকা, এইটো ভিডিঅ' দিছোঁৱে মই বৃহস্পতিবাৰ, কালিৰ ভিডিঅ', এইটো পৰহিৰ ভিডিঅ', এইটো কালিৰ ভিডিঅ'। দেখিব 500 টকা ব্ৰকাৰেজ, 8500, ৰিটাৰ্ণ আহিছে 2.42। এতিয়া আজি মই ইয়াতে ৰেগুলাৰ লিখি যাব লাগিব, আজিৰ ডেটটোত লোকচান হৈছে, আজিৰ ডেটটো মই ইয়াতে লিখিম। তো এনেকৈ মই ফ'ল' আপ কৰি গৈ থাকিম আৰু। তো যিমানে কৰি কৰি গৈ থাকিম মোৰ এটা মানে তেতিয়া মানে কি হয় ফাউণ্ডেশ্যনটো বহুত ষ্ট্ৰং হয়, গতিকে তেতিয়া আপোনালোকৰ কনফিডেঞ্চ থাকে। তেতিয়া যোনে যি নকওক ষ্ট্ৰেটেজিটো কামত দিব নিদিব, কিন্তু আপোনালোকৰ যে ৰিজাল্ট থাকে এটা বেক টেষ্টেড ৰিজাল্ট প্ৰবেবিলিটি, তেতিয়া আপুনি মানে কনফিডেঞ্চ থাকে আপোনাৰ নিজৰ ছেটআপৰ ওপৰত। সেইকাৰণে ছেটআপ থাকে কাৰণে এতিয়া কি হয় মোক যদি কোনোবাই কেপিটেল কম, আজি কেপিটেল কম কাৰণে প্ৰফিটবিলাক কম কম হৈ আছে, কালি যদি মই কেপিটেল কেনেবাকৈ এৰেঞ্জ কৰিব পাৰোঁ 6 লাখৰ পৰা যদি মোৰ কেপিটেল 15 লাখ টকা হৈ যায় মোৰ প্ৰফিটবিলাক ডাবল হৈ যাব। আৰু 15 লাখৰ পৰা যদি কেপিটেল মোৰ 20 লাখ হৈ যায় এই প্ৰফিটবিলাক, যিটো 8000 টকা প্ৰফিট হৈছে এইটো হৈ যাব 24,000-25,000 টকা প্ৰফিট হ'ব। আৰু কৰিব পাৰিম কাৰণ মোৰ লগত বেক টেষ্টেড ৰিজাল্ট আছে, কনফিডেঞ্চ আছে। মোক কোনোবাই 10 লাখ টকা দিয়ক, 20 লাখ টকা দিয়ক, 50 লাখ টকা দিয়ক, মই গোটেইখিনি পইচা ইউটিলাইজ কৰিব পাৰোঁ কাৰণ মোৰ লগত 5 বছৰৰ বেক টেষ্টেড ৰিজাল্ট আছে। এটা হ'ল এপৰ পৰা 3-4 বছৰ কৰিছোঁ আৰু মই নিজে এবছৰ ধৰি বেক টেষ্ট কৰিছোঁ, এবছৰ 1.5 বছৰ। কিন্তু আপোনালোকক যদি এতিয়া কোনোবাই যদি 10,000-15,000 টকা দি যদি ট্ৰেড কৰি আছে অপশ্যন বেংক, হয়তো আপোনালোকৰ লগত এনেকুৱা ডাটা নাই, ডাটা নেথাকিলে আপোনালোকৰ, আপোনালোক যদি মই ঘপককৈ কালি কৈ দিওঁ যে 1 লাখ টকাৰ অপশ্যন বাইকত বা 10 লাখ টকাৰ অপশ্যন বাইকত, তেতিয়া আপোনালোকৰ অলপ বুকু কঁপিব, ধপধপনি আহিব, হয়নে? কাৰণ আপোনাৰ কনফিডেঞ্চটো সেইটো নাই। আপুনি যদি ট্ৰেডিং কৰিছে অলপ চলপ প্ৰফিট কৰি আছে, আপোনাৰ কালি কোনোবাই 10,000 টকা আপোনাৰ কেপিটেল বা আপোনাৰ 50,000 কেপিটেল, আপোনাৰ কোনোবাই 5 লাখ টকা যদি দি দিয়ে কয় লগতে এই 5 লাখ টকাটো ট্ৰেডিং কৰ, লছ নকৰিবি খালি, তেতিয়া কিন্তু আপুনি কৰিব নোৱাৰিব। আপোনাৰ তেতিয়া মানে অলপ, কাৰণ আপোনালোকৰ এনেকৈ বেক টেষ্টেড বছৰৰ 4 বছৰ 5 বছৰৰ এনেকৈ আপোনালোকৰ লগত বেক টেষ্টেড ৰিজাল্ট নাই। চ' ট্ৰেডাৰ হোৱাটো ইমানো ইজি নহয়, বহুত টানো নহয়, অলপ ছিষ্টেমেটিক লাগে। এইবিলাক যদি এদিনতে যদি মই গোটেই বনাব যাওঁ মোৰ বহুত কষ্ট, কিন্তু মই ডেইলি এটা জাষ্ট ফৰ্মেটটো বনাই লৈছোঁ, ডেইলি জাষ্ট মই এণ্ট্ৰিবিলাক কৰি যাওঁ, ৰিমাৰ্কত যদি কিবা মিষ্টেক কৰোঁ মিষ্টেকবিলাক এতিয়া মই লিখি যাওঁ। আজি মিষ্টেক আছিলে বাৰু, আজি বহুত প্ৰিমিয়াম কম আছিলে, প্ৰিমিয়াম কম থাকিও মই ট্ৰেডটো ল'লোঁ, সেইটো এটা মিষ্টেক আছিলে। ষ্টিল গোটেই ৰিমাৰ্কবিলাক লিখি গ'লে ফিউচাৰত কামত দিয়ে। তো এইবিলাক ডেইলি যদি লিখি যায় এইটো কষ্টটো গাত নালাগে, কিন্তু আপোনাৰ যদি এদিনতে যদি গোটেই বস্তুখিনি বনাব যায় কষ্ট হ'ব। গতিকে আপোনালোকে অপশ্যন বাইং কৰিলেও আপোনালোকে অপশ্যন বাইঙতো আপোনালোকে গম পাব, কেতিয়াবা কি গম পাব আপোনালোকে লিখাৰ পৰা, বহুতে ভাবে কি জাৰ্নেলটো লিখিলোঁ কি লাভ হয় জানো, আপোনাৰ অপশ্যন বাইঙৰ লিখিলে তেতিয়া আপুনি যে কেতিয়াবা যে ৰিভিউ কৰিব, ৰিভিউ কৰি আপোনালোকে দেখিব যে কেতিয়াবা আপোনালোকে এনেকুৱা আগতে এক্সিট কৰিছে, হয়তো আগতে এক্সিট কৰিছে, বা কেতিয়াবা দেখিব হয়তো যেতিয়া আপুনি কল অপশ্যন লয় তেতিয়া আপোনাৰ হয়তো এনেকুৱা যে আপুনি নিজে দেখিব যে অঁ কল অপশ্যন লোৱা দিনাখন মোৰ প্ৰফিট কম হয়, প্ৰবেবিলিটি কম, যেতিয়াই মই পুট বাই কৰোঁ তেতিয়া মোৰ ৰেগুলাৰ প্ৰফিট হয়, তেনেকুৱা হয়তো আপুনি দেখিব। নাইবা কেতিয়াবা দেখিব যে 10টাৰ ওচৰত যদি আপুনি ট্ৰেড লয় আপোনাৰ প্ৰফিট হয়, 12টা বজাত কোনো কাৰোবাৰ হয়তো 12টা বজাৰ পিছত যদি ট্ৰেড লয় প্ৰফিটৰ প্ৰবেবিলিটি বেছি হয়, বা পুট ফালে যদি বাই কৰে পুটত প্ৰফিটটো বেছি হয়, এই যিটো ROI বেছি হয়, কলৰ ফালে যদি বাই কৰে কলৰ ROI কম হয় আৰু কলৰ ষ্টপ লছটো বেছি হিট হয়, তেতিয়া হয়তো আপুনি কলটো অলপ এভইড কৰি চলিব পাৰিব, পুট বেছিকৈ ল'ব ট্ৰাই কৰিব। আৰু টাইমটো গম পাব যে আমাৰ 10টাৰ ওচৰত আছিল ল'লে প্ৰফিট হয়, 12টা বজাৰ পিছত ল'লে প্ৰফিট নহয়, তো আপোনালোকে বহুত কথা গম পায়। এনেকৈ যদি আপুনি 6 মাহ 7 মাহ লিখি যাব আপোনালোকৰ গোটেই আইডিয়া হৈ যাব। তো এই ভিডিঅ'টো আপোনালোকে কমপ্লিটলি ভালকৈ চাব, আৰু যদি আপোনালোকে যদি এই বেক টেষ্টবিলাক আছে মই মোবাইলতে দেখাইছোঁ, এতিয়া অলপ ৰেকৰ্ডিং কৰা নাই, যদি আপোনালোকে বিচাৰে যে ভালকৈ দেখাব লাগে কি কি আছে মোৰ ইয়াতে মানে এইবিলাক ষ্ট্ৰেডেলবিলাক, তো ইয়াৰ পৰা এটা মই ভালকৈ ভিডিঅ' বনাই দিম বাৰু, মই কেনেকৈ কি লিখিছোঁ বাৰু এইবিলাক, এনেকৈ বহুত ডিটেইলছ আছে দেখিছেনে। এতিয়া অৱশ্যে মোৰখন চাই আপোনালোকৰ একো লাভ নহ'ব, কিন্তু আপোনালোকে জাষ্ট বস্তুটো গম পাব আৰু। এতিয়া মই চোৱাৰ লগে লগে, ৰিমাৰ্কটো চোৱাৰ লগে লগে, এইবিলাক চোৱাৰ লগে লগে মই গম পাইছোঁ, কাৰণ মই নিজে প্ৰেক্টিকেলি কৰা বস্তু আৰু প্ৰেক্টিকেলি মই নিজে এইবিলাক ডেটা ইনপুট কৰিছোঁ, গতিকে মই চোৱাৰ লগে লগে মোৰ গম পাই যাওঁ মিষ্টেকবিলাক, এইবিলাক মাজে মাজে চাই থাকোঁ, চাই থাকিলে গম পাব আগতে এইবিলাক মিষ্টেক কৰিছিলোঁ, এই মাহটো মোৰ লছত গুচি গ'ল, যদি মই এই মিষ্টেকখিনি নকৰিলোহেঁতেন সেই মাহটো প্ৰফিটত গ'লহেঁতেন। তো এই মিষ্টেকৰ পৰাইতো মানুহে শিকে, মানুহে প্ৰফিটৰ পৰা নিশিকে, মানুহে সদায় নিজৰ লছৰ পৰাহে শিকে। সেইকাৰণে আজি মই লছৰ ভিডিঅ' এটা দিলোঁ, আৰু লছটোৰ পৰা আপোনালোকে দেখিলে যে লছটো হ'লেও ভয় খাব লগা একো নাই, কাৰণ বেক টেষ্টেড ৰিজাল্ট আছে, আগতে বহুত কৰিছোঁ, আজি লছ গৈছে যদি বহুত এক্সট্ৰিম লছ যোৱা নাই, উইকটো প্ৰফিততে আছোঁ, আজি লছ গ'লোঁ, আজি ডাঙৰ লছেই গৈছে ক'ব গ'লে, ষ্টিল উইকটো ভাল প্ৰফিততে আছোঁ, মোৰ দেন 7% প্ৰফিততে আছোঁ, আৰু মানে মাৰ্জিনৰ, কাৰণ মই মাৰ্জিন বেনিফিট লৈ আছোঁ, কাৰণে কম কেপিটেলত ভাল ৰিটাৰ্ণ আহি আছে তেনেকৈ। সেইকাৰণে মোৰ নেক্সট আৰু অহা সপ্তাহত ট্ৰেড ল'ব কাৰণে মোৰ ভয় নাই, কোৱান্টিটি বঢ়াবৰ কাৰণে মোৰ ভয় নাই, কাৰণ এটা যে মোৰ লগত এটা বেক টেষ্টেড ৰিজাল্ট আছে। তো আপোনালোকে এনেকৈ পাৰিলে অলপ কষ্ট কৰিব, বেছি কষ্ট নহয়, ডেইলি যদি আপোনালোকে দিনটো যোৱাৰ পিছত দিনটোত কি কি হ'ল, আপুনি কি ট্ৰেড ল'লে, আপোনালোকৰ আধা ঘণ্টা সময় এটা লাগিব, সেই আধা ঘণ্টা যদি লিখি যায় লং টাৰ্মত 6 মাহ পিছত সেই বস্তুখিনি আপোনাক বহুত হেল্প কৰিব, ঠিক আছে? তো গতিকে আপোনালোকে এইখিনি অলপ ভিডিঅ' কেনে পালে জনাব, ইয়াৰ ওপৰত যদি ডিটেইলছ লাগে তেতিয়াহ'লে মই স্ক্ৰীণ ৰেকৰ্ড কৰি লেপটপতে অলপ তেতিয়া দেখিবলৈ ভাল হ'ব, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ধন্যবাদ।